ৰক্ষকেই ভক্ষক ৰূপ লৈছে এইখন অসমত। বাগিচাৰ পৰিচালকে জালিয়াতিৰে বিক্ৰী কৰিলে এখন বাগিচা। ক'ত সংঘটিত হৈছে এই ঘটনা? চাওঁ আহক ঋতু গগৈৰ এক বিশেষ এক্সক্লুচিভ। চৰাইদেউ ঘোঁৰাজান চাহ বাগিচাৰ মেনেজাৰ বাংলোত কাৰ্বি আংলং আৰক্ষীৰ এক অভিযান। শ্বাসৰুদ্ধ অভিযানত আটক কৰে ঘোঁৰাজান চাহ বাগিচাৰ পৰিচালক ৰুচিনাথ চাংমাইক। কিন্তু কিয় আটক কৰে বাগিচাৰ পৰিচালকজনক? ভক্ষকে আচলতে ভক্ষকৰ ৰূপ লৈছে নেকি এইখন অসমত? হয়, আমি ক'ব বিচাৰিছোঁ কাৰ্বি আংলং জিলাৰ এখন বাগিচাৰ কথা। কাৰ্বি আংলং জিলাৰ নামবৰ হাবি চাহ বাগিচাৰ এজন পৰিচালকৰ কথা, যিজন পৰিচালকে আচলতে তেওঁ যিখন নামবৰ হাবি চাহ বাগিচা আৰু সেই চাহ বাগিচাখন তেওঁ জালিয়াতিৰে বিক্ৰী কৰি তেওঁ উদ্ধাও হৈ বৰ্তমান আচলতে চৰাইদেউ জিলাৰ যি ঘোঁৰাজান চাহ বাগিচা, সেই ঘোঁৰাজান চাহ বাগিচাত তেওঁ পৰিচালক হিচাপে কৰ্মৰত আছিল। আৰু এই পৰিচালকজনক যোৱাকালি সন্ধিয়া কাৰ্বি আংলং জিলাৰ যি আৰক্ষী আৰু সাপেখাতি আৰক্ষীৰ সহযোগত আচলতে এই বাংলোৰ পৰাই আচলতে তেওঁক আটক কৰিছে বুলি আমি জানিব পাৰিছোঁ। আমি কেমেৰা পাৰ্চনক মই সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আচলতে জানিব পৰা তথ্য অনুসৰি যি তুলিৰাম ৰংহাং নামৰ এজন বিশেষ ব্যক্তি আৰু সেই ব্যক্তিজনৰ ভাতৃ ৰবিৰাম ৰংহাং নামৰ ব্যক্তিজনৰ যি নামবৰ হাবি চাহ বাগিচা আছিল, সেই চাহ বাগিচাখন এই ৰুচিনাথ চাংমাই নামৰ ব্যক্তিজনে পৰিচালক আছিল, যিজন পৰিচালক আছিল আৰু সেই পৰিচালকজনে আচলতে জালিয়াতিৰে বিক্ৰী কৰি উধাও হৈ চৰাইদেউ জিলাত অৱস্থিত যিখন ঘোঁৰাজান চাহ বাগিচাৰ এই ঘোঁৰাজান চাহ বাগিচাত আচলতে তেওঁ কৰ্মৰত অৱস্থাত আছিল। আৰু যোৱাকালি নিশা তেওঁক আচলতে আৰক্ষীয়ে আটক কৰিছে বুলি আমি জানিব পাৰিছোঁ। আৰু এই মুহূৰ্তত এই বাংলোৰ আচলতে চকীদাৰ আছে, আমি তেওঁলোকৰ সৈতে আমি জানিবলৈ আমি চেষ্টা কৰিম। হয়, কি ক'ব, কালি কেনেকৈ ঘটনাটো হৈছিল? কালি ঘটনাটো 7:00 বজাত চাৰিটামান গাড়ী আহিছে পুলিচৰ সৈতে, ৰাতিপুৱা আগদিনাখন যোৱা মানুহ কালি গধূলি পুলিচৰ লগত আহিছে মানুহজন ইয়াত জইন কৰিছিলে। দুদিন হৈছিলে তাৰপিছত লৈ আহিলে, আমি ভিতৰত গ'ল। যোৱাৰ পিছত কি কৰিলে কি নাই চব আৰক্ষী সৈতে, কিমানজনীয়ে আনি আৰক্ষী আহিছিলে এই ইয়াত মুঠতে 10-12 জন 10-12 জনমান আহিছে, হাবেখাতি আছে আৰু গোলাঘাটৰ পৰা আহিছে। কিবা উদ্ধাৰ কৰা হৈছিল নেকি ইয়াৰ ভিতৰৰ পৰা? ইয়াৰ ভিতৰৰ পৰা তেনেকৈতো আমি নাই দেখা, কোৱা মতে অলপ টকা বুলি কোৱা শুনিলোঁ। কিমান পৰিমাণৰ টকা এইটো গম পোৱা নাই, এতিয়ালৈকে গম পোৱা নাই। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে বৰ্তমান এতিয়ালৈকে উদ্ধাৰ কাৰ্যসূচীত আচলতে কি কি পাইছে সেই বিষয়ে এতিয়ালৈকে অৱগত হোৱা নাই। তথাপি আমি আৰু এজন কৰ্মচাৰী আছে, কি ক'ব? হয়, এতিয়ালৈকে আমি ক'ব নোৱাৰিছোঁ। ছাৰে যেতিয়া আহি সোমালে আমাক ভিতৰত সোমাই পিছত বাহিৰত, কিমান দিন হৈছিল তেওঁ ইয়াত জইন কৰা এই বস্তু? বেছি মঙলবাৰে আহিছিলে, মঙলবাৰে আহিছিলে বুধবাৰ থাকিলে, বৃহস্পতিবাৰে গ'ল আকৌ শুক্ৰবাৰে গধূলি। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে আচলতে ইয়াৰ পৰা, এই ঘটনাটোৰ পৰা আচলতে এটা কথাই জানিব পাৰি যেন ৰক্ষকে যেন ভক্ষক, এই কথা আচলতে এই ঘটনাবোৰ আজিৰ এই ঘটনাটোৰ পৰাই আচলতে নিশ্চিতভাৱে ক'ব পাৰি।